and thank you for this beautiful work. CVF manager ekon mor gari hoy. Hello and welcome to Cascade India. Aji eta notun video le apnalokor sot ahilo hope apnalok sob bhale ase. Aji thumbnail sai already gom paise je Deeplina bar gari khon ami kori asu. Teor gari khonon PPF hoy ase. So aji guti video tu amon dekham je ki process hoy ase video last lege sai theko. গাড়ীখনৰ অলমোস্ট PPF হৈছে এতিয়া বাকি যিখিনি আমাৰ ডিটেইলিং থাকে সেইখিনি হৈ আছে চাও পাৰি ইঞ্জিনটো ক্লিন হৈ আছে এতিয়া আৰু ম্যাক্সিমাম অফ দ্য কাম হৈ গৈছে এতিয়া জাস্ট ফিনিশিং আছে লাষ্টলৈকে ভিডিওটো চাই থাকো তেওঁ আহি আছে আৰু বেছি সময় নাই হোপ তেওঁ ভাল পাব তেওঁৰ পৰা আমি এটা লাইভ ৰিভিউ লম তেওঁ আহিলে ভিডিওটো লাষ্টলৈকে চাওক তেওঁ ওলাব লাষ্টত আৰু ফাইনালি বা আহি পালেহি আৰু বায়ে গাড়ীখন চাইছে আৰু ভাল পাইছে আৰু বা লগত আছে বা খুদুৱা হক বা Hello. Hi. Hi. এটি গাড়ীখন কেনেকুৱা লাগিছে এটো আসলে মই যেতিয়া ফার্স্ট সোমাই আহিছো মই CVF manager ekon mor gari hoy karon ekon almost 1 year হৈ গল 1 year হ'ল গাড়ী মই আগতে কৈছো মই টেকনলজিক্যালি অকমান চ্যালেঞ্জ পারসন গতিকে মই ইমান নাজানিছিলো বাট আই নো এবাউট ইউ এণ্ড তন্ময় এবাউট কাৰ স্কট ইণ্ডিয়া CSI সদায় মন আছিলে বাট ফাইনালি গাড়ীখন আসলে প্ৰটেক্ট কৰিবলৈ পাই মই নিজেও খুব সুখী হৈছো এণ্ড থ্যাংক ইউ ফৰ দিস বিউটিফুল ৱৰ্ক আৰু অকমান আপোনাৰ গাড়ীখনত স্ক্ৰেচ আছিলে কিবা কিবি আছিলে তো সেইখিনি যিমান পাৰো আমি কভাৰ কৰিবলৈ চেষ্টা কৰিছো আৰু এতিয়া যাতে নেক্সট আৰু অলপমান বেয়া নহয় গাড়ীখন তো আমি সেইকাৰণে ফুললি প্ৰটেক্ট কৰি দিছো আৰু thanks for coming কাৰখানক যে ট্ৰাষ্ট কৰিছে আৰু গাড়ীখন we দিছে all trust CSI of course thank you means a lot তো আকৌ আহিব লাগিব বা যেতিয়া নতুন আৰু ল'ব গাড়ী তেতিয়াও আহিব নতুন এখন কিবাকে লৈছো আৰু পাৰমিছন ঠিক আছে thank you so much thank you bye
ভিডিঅ'টো চাই ভাল পালে আপোনালোকে আৰু এনেকুৱা কিছুমান ইনফৰ্মেটিভ ভিডিঅ'জৰ কাৰণে কাৰ স্কোৱাড ইণ্ডিয়া যদি এতিয়ালৈকে আপোনালোকে ফ'ল' কৰা নাই ফ'ল' কৰিব আমি ইনষ্টাগ্ৰামতো আছোঁ ফেচবুকতো আছোঁ আৰু ভিডিঅ'টো চাই পেলাই কেনেকুৱা পালে এবাৰ কমেণ্ট কৰি পেলাই জনাব আৰু এনেকৈ সদায় মৰম দিব আৰু আপোনালোক ভালে থাকক আপোনালোকৰ ফেমিলি ভালে থাকক নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ ছ' মাছ বাই